নমস্কাৰ মই শংকৰ আৰু মোৰ চেনেলৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগত। আপোনালোক মটৰ ব্লগাৰ নেকি? আপোনালোকে মটৰচাইকেল চলাই ট্ৰেভেল চিনেমাটোগ্ৰাফী কৰিম বুলি ভাবিছে নেকি? আৰু যদি ভাবি আছে তেনেহ'লে আপোনালোকে জানে যে মটৰ ব্লগিং কৰিবলৈ ট্ৰেভেল চিনেমাটোগ্ৰাফাৰ হ'বলৈ আপোনালোকক কেমেৰাৰ প্ৰয়োজন। আজিকালি বহুতে মোবাইল লৈ এপ্লাই কৰে, বাট যদি আপোনালোকে GoProৰ দৰে কেমেৰা ল'ম বুলি ভাবি আছে এই ভিডিঅ'টো আগতে শেষলৈকে চাই লওক। এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক ক'ব বিচাৰিছো যেন আপোনালোকে GoPro কেমেৰা নিকিনিব। যদি প্লেন কৰি আছে তেনেহ'লে আপোনালোকে অলপ সময়ৰ কাৰণে প্লেনটো স্থগিত ৰাখি মোৰ এই ভিডিঅ'টো চাই লওক। আৰু ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগত মই আপোনালোকক দেখুৱাব বিচাৰোঁ GoProৰ কি প্ৰডাক্ট মোৰ হাতত আছে। এইটো যোনটো বৰ্তমান আপোনালোকে দেখি আছে মোৰ সন্মুখত, এইটো হৈছে GoPro 9 এণ্ড এইটো হৈছে GoPro 12। এই GoPro 12টো কিনাৰ আগত মই GoPro 10 কিনিছিলোঁ আৰু GoPro 10টো যেতিয়া মোৰ বেয়া হৈছিলে তাৰ ৰিপ্লেচমেণ্টত GoProয়ে মোক GoPro 12টো দিছিলে, যিহেতু তেওঁলোকে কৈছিলে যেন তেওঁলোকৰ হাতত GoPro 10টো ষ্টক নাই। চ' মোৰ কাৰণে এইটো এটা এডভান্টেজ হ'ল, মই সেই এডভান্টেজটো একচেপ্ট কৰিলোঁ আৰু বৰ্তমান মোৰ হাতত GoPro 12 আছে আৰু এইটো মই নিজৰ এফৰ্ট লগাই পেলাই GoProৰ লগত কথা পাতি GoProৰ লগত বিভিন্ন ধৰণৰ মেইল আদান প্ৰদান কৰি পেলাই এইটো পাইছিলোঁ। ছেকেণ্ডলি মোৰ হাতত আছে GoProৰ এইখিনি বেটাৰী। এইখিনি অৰিজিনেল বেটাৰী হয়। এইটো হৈছে ইয়াৰ বেটাৰী। তো এইখিনি অৰিজিনেল বেটাৰী মই এইখিনি ছাইডত ৰাখিছোঁ। GoProৰ অৰিজিনেল বুলি ক'বলৈ গ'লে এইটো মই অৰিজিনেল বুলি ডাঠি ক'ব নোৱাৰোঁ, কাৰণ এইটো মই সেই ৱেবছাইটৰ পৰা কিনিছিলোঁ, এমাজন নে ফ্লিপকাৰ্টৰ পৰা কিনিছিলোঁ, য'ত ইয়াৰ ডেছক্ৰিপশ্যনত লিখা আছে একদম 100% জেনুইন প্ৰডাক্ট বুলি, যিটো মই ভাবোঁ এইটো জেনুইন প্ৰডাক্ট নহয়। যদি আপোনালোকে 100% জেনুইন প্ৰডাক্ট, যিকোনো প্ৰডাক্ট, নট অনলি GoPro, যিকোনো প্ৰডাক্ট 100% জেনুইন কিনিবলৈ যায় তেনেহ'লে আপুনি যোনটো অফিচিয়েল চাইট হয় সেই প্ৰডাক্টটোৰ তাৰ পৰা কিনিব লাগিব, তেতিয়াহে আপুনি 100% জেনুইন প্ৰডাক্টটো পায় বুলি মানে নিজৰ যোনটো শংকা থাকে সেই শংকাটো দূৰ হয়। বাকী GoProৰ এই যোনটো প্ৰডাক্ট এইকেইটাও মই ফ্লিপকাৰ্ট নে এমাজন তেনেকুৱাৰ পৰা কিনিছিলোঁ আৰু এইকেইটা জেনুইন হয়, বিকজ ইয়াক মই ভেৰিফাই কৰিছিলোঁ GoProৰ অফিচিয়েল চাইটৰ লগত। যদি আপোনালোকৰ নিজৰ GoPro কেমেৰা আছে আপোনালোকে অফিচিয়েল চাইটত ভেৰিফাই কৰি ল'ব। আৰু এই ভিডিঅ'টোৰ দ্বাৰা মই ডিৰেক্টলি এইটো কাৰণে কৈছোঁ যে GoPro কেমেৰা নিকিনিবৰ ৰিজন হৈছে মোৰ এই GoPro কেমেৰাটো কি প্ৰব্লেম আছে মই আপোনালোকক দেখাই আছোঁ। ইয়াত মই প্ৰথমতে বেটাৰীটো সোমালে আপোনালোকে গম পাব। এইটো কুইক ৰেকৰ্ডিং অন আছে, কিন্তু মই কুইক ৰেকৰ্ডিং নকৰোঁ, মই ইয়াক কি কৰিম, অন কৰিম। চাব ইয়াত যেন এই বৰ্তমান দেখাই আছে এইটোৱে হৈছে অন হয় অফ হয়, ই মাল ফাংচনিং কৰিব লাগিছে। আৰু ইয়াৰ এই প্ৰব্লেমটো কিহৰ জানানে? ইয়াৰ বেটাৰীৰ। আৰু এই বেটাৰীটো অৰিজিনেল বেটাৰী, ইয়াৰ লগতে অহা। বাকীকেইটা বাৰু মই কিনিছিলোঁ, এইকেইটাও প্ৰায় 1.5 বছৰ হৈছে কাৰণে অলপ চলপ বেয়া হৈছে। এইবিলাকে ইয়াত কাম নকৰে, ভালকৈ কাম নকৰে। অলপ চলপ কাম কৰিব, ধৰক 40 মিনিটৰ বেকআপ থাকে নহয়, 10 মিনিটত এইবোৰ বেয়া হ'ব। প্ৰথম যেতিয়া আমি কিনো তেতিয়া ঠিকেই থাকে, বাট উইদিন 6 to 7 মান্থ এইবোৰ বেয়া হ'বলৈ লয়। আৰু বাকী মোৰ হাতত GoProৰ এটা এডাপ্টাৰ আছে, যদি GoPro কিনে আপোনালোকে সেই এডাপ্টাৰ কিনিব লাগিব, এক্সেঞ্জ প'জ হৈ যায়। এতিয়া ঘটনাটো হৈছে GoProৰ এই প্ৰব্লেমটোক লৈ পেলাই মই GoProৰ অফিচিয়েল চাইটত ইমেইল কৰিছিলোঁ, যিহেতু আপোনাৰ GoPro কেমেৰাটোৰ লগত যি ইছ্যু আছে সেই ইছ্যুক লৈ আপুনি অফিচিয়েল চাইটতেই কমপ্লেইন কৰিব লাগিব, তেওঁলোককে জনাব লাগিব। বিকজ যোন চেলাৰৰ পৰা আপুনি GoPro কেমেৰাটো কিনে তেওঁলোকে একো কৰিব নোৱাৰে, তেওঁলোক চেলাৰ হয়, তেওঁলোকে আপোনাক GoPro কেমেৰাটো আনি দিলে, বাকী তেওঁলোকে কোনো ধৰণৰ ছাৰ্ভিচ আপোনাক দিব নোৱাৰে। যি দিব লাগিব সেয়া বাহিৰৰ পৰাই দিব লাগিব। আৰু এইটো মনত ৰাখিব যেন ইণ্ডিয়াত GoProৰ কোনো অথৰাইজ ছাৰ্ভিচ চেণ্টাৰ নাই। আৰু মই যেন আপোনালোকক ডাঠি কৈ আছোঁ যেন GoPro প্ৰডাক্ট আপোনালোকে আৰু নিকিনিব, ইয়াৰ ৰিজন আপোনালোকে আহক মোৰ কম্পিউটাৰ স্ক্ৰীণত মই দেখাই আছোঁ। যেতিয়া মোৰ এই কেমেৰাটোৰ বেটাৰীটো বেয়া হৈছে তেতিয়া মই GoProৰ চাইটত মোৰ যোনটো কমপ্লেইন হয় সেই কমপ্লেইনটো মই ছাবমিট কৰিছিলোঁ, আৰু ছাবমিট কৰাৰ পিছত মোলৈ কি ইমেইল আহিলে আৰু তাৰ কনভাৰচেশ্যন কি হ'ল আপোনালোকে চাওক। আপোনালোকে গোটেই ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, তেতিয়াহে গম পাব যে মই আপোনালোকক কিয় GoPro কেমেৰা ল'বলৈ মানা কৰিছোঁ। আৰু এইটো কোনো ধৰণৰ ছাছপেন্স নহয়, লাষ্টলৈকে যদি ভিডিঅ'টো চাই লাষ্টতো এইটোৱে গম পাব যে মই GoPro কেমেৰা ল'বলৈ আপোনালোকক মানা কৰিছোঁ। চ' মই যেতিয়া GoProত মোৰ কেছটো ছাবমিট কৰিলোঁ এই ইমেইলটো আহিলে। তো ফাৰ্ষ্ট মেইল আছিলে এইটো, আজি হৈছে 4 মে 2026, আৰু 2 মে'ত যেতিয়া মই প্ৰব্লেমটো ছাবমিট কৰিছিলোঁ তেতিয়া 3 মে ৰাতিপুৱা 2:26 AM 2:26 ৰাতিপুৱাৰ মোলৈ ইমেইল আহিছিলে, হাই শংকৰ, থেংক ইউ লেটিং আছ ন' এবাউট দ্য ইছ্যু, উইল গাইড ইউ থ্ৰু দ্য ৰাইট সলিউশ্যন। As we value customer like you, we can replace your Enduro battery at no cost for your Hero 12 Black.
তাৰপিছত তেওঁলোকে আৰু তলত লিখিছে please note that due to lithium shipping restriction we are unable to provide replacement in some countries. We will need to verify your country before confirming the shipment. Okay, পঠিওৱাৰ আগত তেওঁলোকে মোৰ ডিটেইলছটো কনফাৰ্ম কৰিব. For your safety, please do not continue using the faulty battery. A damaged battery can cause further harm to your camera and may pose risk during use. And to proceed further, তেওঁলোকে মোক এই ডিটেইলছখিনি বিচাৰিলে, কেমেৰা চিৰিয়েল নম্বৰ অলৰেডি যিটো দিয়া আছে আকৌ বিচাৰিলে বাৰু নো ইছ্যু দি দিম. And your shipping details in the following format: shipping attention, shipping address to এই গোটেইখিনিক লৈ পেলাই মই ইমেইল কৰিলোঁ ৰিটাৰ্ণত. Send, thank you for your prompt response and support. I would like to inform you that I have been facing multiple issues with the battery. The battery drains automatically even when not in use. যেতিয়া বেটাৰীটো ইউজো নকৰোঁ তেতিয়াও এইটো অট'মেটিকলি ড্ৰেইন হৈ যায়. এইটো বাৰু হৈ যাব পাৰে. তাৰপিছত মোৰ ছেকেণ্ড প্ৰব্লেমটো আছিলে at times the camera powers on but it malfunctions when I try to start recording. সেইটো আপোনালোকে দেখিলে মই আপোনালোকক ভিডিঅ' ষ্টাৰ্টিঙতে দেখুৱালোঁ. তাৰপিছত আৰু আছিলে occasionally the camera does not power on despite multiple attempts. এই প্ৰব্লেমটো হয়. তাৰপিছত for better clarity I have shared videos demonstration these issues in a link below. তাৰপিছত মই কি কৰিলোঁ, 2-3টামান ভিডিঅ' বনালোঁ যিখিনি ইছ্যুজ আছিলে, ইছ্যুজখিনি লৈ পেলাই তেওঁলোকক ছাবমিট কৰিলোঁ. তাৰপিছত তেওঁলোকে মোক কি ৰিপ্লাই দিলে সেইটো চাওঁ. Hi Shankar, thank you for sharing the details video. And unfortunately, as mentioned earlier, we have country limitations for battery replacement. Since your locations is in India, we are unable to process a battery or camera replacement on our end. So তেওঁলোকে হাত ওপৰ কৰি দিলে যেন যেহেতু মোৰ ইণ্ডিয়াৰ হয় লোকেশ্যনটো, তেওঁলোকে কোনো ধৰণৰ বেটাৰী আৰু কোনো ধৰণৰ কেমেৰা ৰিপ্লেচমেণ্টৰ কাৰণে পঠাব নোৱাৰিব. এতিয়া মই কি কৰোঁ, আৰু 2-3 মাহৰ পিছত মোৰ কেমেৰাৰ ৱাৰেণ্টি গুচি যাব. তাৰপিছত কোনো ধৰণৰ মই ইয়াৰ ৰিপ্লেচমেণ্ট নাপাম, কোনো ধৰণৰ মই ছাৰ্ভিচ ছাপৰ্ট নাপাম. আৰু মেইন পইণ্ট হৈছে আমাৰ ইণ্ডিয়াত GoPro ছাৰ্ভিচ চেণ্টাৰ নাই. মানে ৰিপেয়াৰ চেণ্টাৰ কিছুমান আছে কিন্তু অথৰাইজ ছাৰ্ভিচ চেণ্টাৰ নাই. আৰু যোনবোৰ ৰিপেয়াৰ চেণ্টাৰ আছে সেই ৰিপেয়াৰ চেণ্টাৰবোৰে GoProৰ বিষয়ে বহুত ভালকৈ নাজানে. এইটো মোৰ এক্সপিৰিয়েঞ্চ. বিকজ এইটো হৈছে যোনটো প্ৰব্লেম, এইটো হৈছে GoProৰ বেটাৰীৰ প্ৰব্লেম. যেতিয়া মই ইয়াৰ লগৰ কেমেৰাৰ বেটাৰী আনি ভৰাই চাইছোঁ, then it is working. But এইকেইটা যোনকেইটা বেটাৰী মোৰ লগত আছে, এইকেইটা বেটাৰী যোনকেইটা মই লৈছিলোঁ ছাইটৰ পৰা, এমাজনৰ পৰা, এইকেইটাও প্ৰায় 2 বছৰমান হৈ গৈছে. তো ইয়াৰ পাৰফৰ্মেঞ্চো বেয়া হৈ গৈছে. তো এই বেটাৰীকেইটাও কেমেৰাত কাম নকৰা হৈছে. আৰু একদম গুৰুত্বপূৰ্ণ কথা, GoPro যেতিয়া আপোনালোকে ইউজ কৰে তাৰ লগত অহা বেটাৰীটো যদি বেয়া হৈ যায় তেনেহ'লে আপোনালোকে যিসকলে GoPro ইউজ কৰি আছে তেওঁলোকে গম পাব যেন GoProৰ লগত মেনেজেবল বেটাৰী যোনবোৰ আমি ছাইটৰ পৰা কিনো সেই বেটাৰীবোৰে পাৰফৰ্মেঞ্চ নিদিয়ে আৰু এটা সময়ত গৈ ইউজ অৰিজিনেল বেটাৰী বুলি আপোনাৰ মেছেজ আহিবলৈ ল'ব, তেনেকুৱা ধৰণৰ কথা. কিন্তু আমাৰ ইয়াত প্ৰব্লেমবোৰ আপুনি দেখিলে GoProয়ে নিজে হাত উঠাই দিছে যেন আমি দিব নোৱাৰোঁ. এই ভিডিঅ'টো বনোৱাৰ আগত মই GoProক ডিৰেক্টলি কৈছিলোঁ যে মই এনেকুৱা এটা ভিডিঅ' বনাম আৰু মই মোৰ যিখিনি কমিউনিটি আছে, আমাৰ ৰাইডিং কমিউনিটি, তেওঁলোকক এই কথাখিনি কওঁ. থেংক ইউ ফৰ ইউৰ ৰেছপন্স. I do not have any further question at this time. However, I am disappointed with the experience as a motovlogger and content creator. I'll sharing this with my community and advising them to reconsider purchasing GoPro product in the future. তো মই এইটো ডিৰেক্টলি তেওঁলোকক কৈ দিছোঁ আৰু সেইটো চাওঁ ওপৰত মেইল support.gopro.com, ফোন নম্বৰ সকলো দেখাই আছে আৰু এইটো মোৰ ইমেইল. তো মই তেওঁলোকক ডিৰেক্টলি কৈ দিছোঁ যে GoProয়ে মোক কি ইমেইল কৰিছে সেইটো চাওক ইন ৰিটাৰ্ণ. Hi Shankar, thank you for sharing your thoughts with us. I understand you are disappointed with the experience and plan to share it with your community. I want to acknowledge your feedback and assure you that it has been taken into account. We have already documented all the details you provided and included them in our record. Since there were no further questions at this time, we will close this case. If you decided to reach out again, we will be ready to assist you. So, GoProয়ে হাত উঠাই দিলে, মোক কোনো ছাৰ্ভিচ দিব নোৱাৰিলে. তো আপোনালোকে যদি এই ভিডিঅ'টো এতিয়ালৈকে চাই আছে তেনেহ'লে আপোনালোকে ডিচাইড কৰক GoPro আপোনালোকে কিনিব নে নাই. আৰু যদি আপোনালোকে কিনিবলৈ প্লেন কৰি আছে, মই ছাজেষ্ট কৰোঁ GoPro আপোনালোকে GoProৰ প্ৰডাক্ট নিকিনিব, যিহেতু GoProৰ এনেকুৱা ধৰণৰ প্ৰব্লেম আছে আৰু এইটো ৰিটাৰ্ণত GoProয়ে মোক দিয়া
এটা সলিউশন যদি সার্ভিসে দিব নোৱাৰে আপোনালোকে প্ৰডাক্ট কিয় কিনিব তেওঁকতো ধনী কৰি লাভ নাই তো আজি মোৰ কেমেৰাটো বেয়া হ'ল এজ প্ৰমিসড কিবা সার্ভিস দিম কিবা কৰিম এইবোৰ যোনবোৰ ৱাৰেণ্টি থাকে তাত লিখা আছিলে সেইবোৰৰ মধ্যে তেওঁলোকে মোক সার্ভিস আৰু কোনো ধৰণৰ ৰিপ্লেচমেন্ট তেওঁলোকে মোক দিব নোৱাৰিলে হাত ওপৰ কৰি দিলে এতিয়া মই কি কৰিব লাগিব নতুন এটা কিনিব লাগিব তো মই নিজৰ লছ কিয় কৰোঁ ঠিক তেনেদৰে এইটো মোৰ আপোনালোকলৈ সাজেশন যদি আপোনালোকে ভাবি আছে GoPro এটা কিনিম মটো ব্লগিং কৰিম তেনেহ'লে সেই প্ল্যানটো অলপ দিনৰ কাৰণে সাইডত ৰাখি থওক আৰু যেতিয়ালৈকে এনেকুৱা যোনবোৰ আপডেট চেঞ্জ সার্ভিস আমি পাম নে নাপাম সেইবোৰ গম নোপোৱালৈকে আপোনালোকে GoPro নিকিনিব আৰু যিখিনি সেলাৰ আছে সেই সেলাৰখিনিও এইবোৰ কথা গম নাপায় তেওঁলোকে ক'ব সার্ভিস আছে ওয়ারেন্টি আছে আমি কৰি দিম কিন্তু তেওঁলোকে আপোনালোকক 100% কৰিছো সুচৰাই থাকিব আপোনাৰ কাম পেন্ডিং হৈ যাব সো এই ভিডিওটোত বাস ইমানেই এই ইনফৰমেশনটো লৈ পেলাই আপোনালোকৰ মাজলৈ আহিলো আপোনালোকে যদি ভিডিওটো ভাল পাইছে তেনেহ'লে ভিডিওটো লাইক কৰিব আপোনালোকৰ যি মতামত আছে কমেন্টত জনাব আৰু মোৰ এই চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ